লোকসভা নিৰ্বাচনৰ আগত তৎমুহূৰ্ততে ছাব কণ্ট্ৰেক্টৰ জয়ন্ত হাজৰিকাক দি পেলাই মাটিখিনি দুই চাইডে পেলালে নদীখনৰ নিচিনা বাকচ এটা কৰি দিলে তাৰপিছত আমি আমাৰ বৰ্তমানৰ স্থানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ যোগেদি ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ কথাই অৱগত কৰোঁ ঠিক ক ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ চিফ ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ তৎকালে কাম হ'ব বুলি আজি আজিকোপতি একো কাম নাই দুই তিনিটা ল'ৰাই ইয়াত পৰিছে স্কুলীয়া ল'ৰা ছোৱালী যাব নোৱাৰা অৱস্থাৰ পৰিৱেশ এটা হৈছে সিদিনা এটা দুগাড়ী এগ দুগাড়ী নে এগাড়ী পেলালে সেই গাঁতটোত পু পৰহে এতিয়া চিনভিন নাইকিয়া হ'ল অন্তেক অন্ততঃ কণ্ট্ৰেক্টৰজনে আমাক একো কৰিব নালাগে তেওঁৰ ষ্ট্ৰীমেট অৰ্ডাৰমতে কাম কৰক ইয়াততো চেইন গেভেল পেলাব লাগিছিলে ডেজাৰটো দি পেলাই মাটিটো ৰোলাৰ মাৰি সমান কৰি ল'ব লাগিছিলে সেইবোৰতো কৰা নাই দুই ছাইডে চফা নকৰাকৈ মাটিখিনি পেলাইছে পেলাক মুঠতে এষ্টিমেট মতে কামটো ভাল হ'ব লাগে আৰু বাৰিষা যদি কৰিবই নোৱাৰে তেওঁ আগতীয়াকৈ মাটিখিনি কেলৈ ইউনিভাৰ্চত প্ৰাক মুহূহুৰ্তত পেলালে কিবা এটা ষ্টেপ লওক এতিয়া কাম কৰিব নোৱাৰে অন্ততঃ ইটাকে গাড়ীমান দি পেলাই মানুহখিনি অহা যোৱা কৰিব পৰা ব্যৱস্থা এটা গ্ৰহণ কৰক নকৰা আমি বিকল্প ব্যৱস্থা গ্ৰহণ কৰিম ৰাস্তা বন্ধ কৰি দিম ঊৰ্ধতম কৰ্তৃপক্ষৰ লগত আকৌ যোগাযোগ কৰিম ৰাইজৰটো অস্ত্ৰ আছে আমাৰ কৰিবলগীয়া ব্যৱস্থা আছে আৰু কণ্ট্ৰেক্টৰজনলৈ ফোন কৰিলে ৰিচিভ নকৰে মৰেনী সমষ্টিৰ বিধায়কক মই আজি এসপ্তাহৰ আগৰ পৰা ফোন কৰি আছোঁ যে আমাৰ ৰাস্তাটো বেয়া হৈছে আৰু আপুনি চেন গেভেল দি দিয়ক স্কুলীয়া ল'ৰা ছোৱালী পৰিছে মই এনেকৈও কৈছোঁ যে আপুনি আগষ্টৰ এক তাৰিখে স্কুল খুলিব আপুনি ৰাস্তাটোত চেনগেভেলকৈ পেলাই দিয়ক ঠিকাদাৰকৈ তেওঁ কোনো গুৰুত্ব দিয়া নাই আজি আঠদিন হ'ল আৰু দুই দুই নম্বৰ আমাৰ এইখন গাঁৱতে চাৰি পাঁচটা ল'ৰাই গাড়ী এখন সৰু গাড়ী এখন কিনি ফাইনেন্সত চলি আছে তাহাঁতিও গাড়ী উলিয়াব নোৱাৰা অৱস্থা এয়া এতিয়া ফাইনেন্সৰ কোনে ব্যৱস্থা কৰি দিব লোকসভা নিৰ্বাচনৰ আগত তৎমুহূৰ্ততে চাব কণ্ট্ৰেক্টৰ জয়ন্ত হাজৰিকাক দি পেলাই মাটিখিনি দুই চাইডে পেলালে নদীখনৰ নিচিনা বাকচ এটা কৰি দিলে তাৰপিছত আমি আমাৰ বৰ্তমানৰ স্থানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ যোগেদি ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ কথাই অৱগত কৰোঁ ঠিক ক ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ চিফ ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ তৎকালে কাম হ'ব বুলি আজি আজি ক'বতি একো কাম নাই দুই তিনিটা ল'ৰাই ইয়াত পৰিছে স্কুলীয়া ল'ৰা ছোৱালী যাব নোৱাৰা অৱস্থাৰ পৰিৱেশ এটা হৈছে সিদিনা ইটা দুগাড়ী এগ দুগাড়ী নে এগাড়ী পেলালে সেই গাঁতটোত পুৰুহে এতিয়া চিনভিন নাইকিয়া হ'ল অন্তেক অন্ততঃ কণ্ট্ৰেক্টৰজনে আমাক একো কৰিব নালাগে তেওঁ ষ্ট্ৰীমেট অৰ্ডাৰ মতে কাম কৰক ইয়াততো চেইন গেভেল পেলাব লাগিছিলে ডেজাৰটো দি পেলাই মাটিটো ৰোলাৰ মাৰি সমান কৰি ল'ব লাগিছিলে সেইবোৰতো কৰা নাই দুই ছাইডে চফা নকৰাকৈ মাটিখিনি পেলাইছে পেলাই মুঠতে ষ্টিমেট মতে কামটো ভাল হ'ব লাগে আৰু বাৰিষা যদি কৰিবই নোৱাৰে তেওঁ আগতীয়াকৈ মাটিখিনি কেলৈ ইউনিভাৰ্চত প্ৰাক মুহূহুৰ্তত পেলালে কিবা এটা ষ্টেপ লওক এতিয়া কাম কৰিব নোৱাৰে অন্ততঃ ইটাকেইগাড়ীমান দি পেলাই মানুহখিনি অহা যোৱা কৰিব পৰা ব্যৱস্থা এটা গ্ৰহণ কৰক নকৰা আমি বিকল্প ব্যৱস্থা গ্ৰহণ কৰিম ৰাস্তা বন্ধ কৰি দিম ঊদ্ধতম কৰ্তৃপক্ষৰ লগত আকৌ যোগাযোগ কৰিম ৰাইজৰটো অস্ত্ৰ আছে আমাৰ কৰিবলগীয়া ব্যৱস্থা আছে আৰু কণ্ট্ৰেক্টৰজনলৈ ফোন কৰিলে ৰিচিভ নকৰে অভিনৱ বৰবৰা বৰ বৰবৰা মৰণি সমষ্টিৰ বিধায়কক মই আজি এসপ্তাহৰ আগৰ পৰা ফোন কৰি আছোঁ যে আমাৰ ৰাস্তাটো বেয়া হৈছে আৰু আপুনি চেন গ্ৰেভেল দি দিয়ক স্কুলীয়া ল'ৰা ছোৱালী পৰিছে মই এনেকৈও কৈছোঁ যে আপুনি আগষ্টৰ এক তাৰিখে স্কুল খুলিব আপুনি ৰাস্তাটোত চেনগ্ৰেভেলকৈ পেলাই দিয়ক ঠিকাদাৰকৈ তেওঁ কোনো গুৰুত্ব দিয়া নাই আজি আঠদিন হ'ল আৰু দুই দুই নম্বৰ আমাৰ এইখন গাঁৱতে চাৰি পাঁচটা ল'ৰাই গাড়ী এখন সৰু গাড়ী এখন কিনি ফাইনেন্সত চলি আছে তাহাঁতিও গাড়ী উলিয়াব নোৱাৰা অৱস্থা এয়া এতিয়া ফাইনেন্সৰ কোনে ব্যৱস্থা কৰি যু বাবে যোগাযোগ করার এই নম্বর সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ডাবল থ্রি জিরো আর সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ডাবল ওয়ান জিরো